ECG এবাৰ চাই লোৱা ECG হৈছে 12টা লিডছৰ হ'ল 3টা লিডছ লিম্বত থাকিব 3টা অগমেণ্টেড লিডছ হ'ব আৰু 6টা হৈছে চেষ্টৰ লিডছ 3টা লিম্ব লিডছ যোনকেইটা আছে এইটো 1 2 3 ৰোমান নম্বৰ আৰু যোনকেইটা অগমেণ্টেড আছে এই 3টা লিখি ল'বা ভি 3টা লিখি ল'বা L R F দেন V1 V2 V3 V4 V5 V6 এই যোনকেইটা 3 লিম্ব লিডছ আছে আৰু 3 অগমেণ্টেড লিডছ আছে ইহঁতক মিলাই পেলাই কি হয় আমি ভাৰ্টিকেল প্লেনত হাৰ্টৰ এক্টিভিটি চাব পাৰোঁ হাৰ্টৰ ইলেক্ট্ৰিকেল এক্টিভিটি আৰু যোনকেইটা চেষ্টৰ আছে সেইকেইটা কি পাৰোঁ আমি হাৰ্টৰ যোনটো ট্ৰান্সভাৰ্চ প্লেন আছে তাৰ ইলেক্ট্ৰিকেল এক্টিভিটি চাব পাৰোঁ দেন ECG পেপাৰ তাত বিগ স্কুৱেৰ থাকে আৰু স্মল স্কুৱেৰ থাকে যোনবিলাক স্মল স্কুৱেৰ টোটেল অফ 25 থাকে আৰু এই 25টা ক'ত থাকিব বিগ স্কুৱেৰৰ ভিতৰত থাকিব এটা স্মল স্কুৱেৰ 1 মিলিমিটাৰৰ হাইট হয় আৰু 1 মিলিমিটাৰৰ উইথ হয় যেতিয়া হাইট আছে যোনটো হাইট আছে তাত 0.1 মিলি ভল্টৰ ইলেক্ট্ৰিক পটেনচিয়েল প্ৰেজেণ্ট থাকে দেন এটা বক্সক কভাৰ কৰিবলৈ যোনটো স্পীড লাগে মানে ECGৰ যোনটো স্পীড লাগে সেইটো হৈছে স্পীড মানে যোনটো কি ক'ম টাইম লাগে সেইটো হৈছে 40 মিলি ছেকেণ্ড ECG স্পীডত মানে যিকোনো এটা পাৰ্টিকুলাৰ ECG স্পীডত এটা স্মল স্কুৱেৰ পাছ কৰিবৰ কাৰণে 40 মিলি ছেকেণ্ড টাইম লাগে দেন চেম ইয়াৰ লগত যদি মাল্টিপ্লাই বাই 5 কৰি দিওঁ তেনেহ'লে এইটো পাম তো এইটো কিমান হৈ গ'ল 5 মিলিমিটাৰ এইটো 5 মিলিমিটাৰ 0.5 মিলি ভল্ট আৰু ECG এটা পাৰ্টিকুলাৰ ECG স্পীডত এটা ডাঙৰ বক্স কভাৰ কৰিবৰ কাৰণে এটা ডাঙৰ স্কুৱেৰ কভাৰ কৰিবৰ কাৰণে কিমান হ'ব 40 মিলি ছেকেণ্ড ইনটু 5 হৈ যাব তেনেহ'লে 200 মিলি ছেকেণ্ড এতিয়া স্পীড অফ দ্য ECG এইটো যে 25 মিলিমিটাৰ পাৰ ছেকেণ্ড ইয়াৰ মিনিং কি যে ইয়াৰ মিনিংটো কি যে পাৰ ছেকেণ্ডত মানে 1 ছেকেণ্ডত কি হৈছে 25 মিলিমিটাৰ চলিছে তো 1 মিলিমিটাৰ চলিবৰ কাৰণে কিমান হ'ব 1/25 ছেকেণ্ডছ হয় আৰু 1 মিলিমিটাৰে কি বনায় এই যোনটো স্মল স্কুৱেৰ আছিলে সেইটো বনায় তে 5 মিলিমিটাৰৰ কাৰণে কি হৈ যাব 1/25 ইনটু 5 তে 5 কিমান হৈ গ'ল 1/5 হৈ গ'ল আৰু 1/5 মানে 0.2 আৰু 0.2 মানে 200 মিলি ছেকেণ্ডছ তে এই 200 মিলি ছেকেণ্ডছটো যে ডাঙৰটোত কেনেকৈ আহিল এইটো গম পালোঁ দেন এতিয়া কি হৈ গ'ল এতিয়া স্মল স্কুৱেৰৰ কাৰণেও কি হ'ব ইয়াত 1 ছেকেণ্ডত কেইটা আছে যেনিবা 25 মিলিমিটাৰ যাব তে 1 মিলিমিটাৰ যাবৰ কাৰণে কিমান লাগিব 1/25 তে 1/25 কিমান হৈ গ'ল 0.04 বা এইফালে 40 মিলি ছেকেণ্ডছ তেনে গ'ল ষ্টেণ্ডাৰ্ড কেলিব্ৰেশ্যন আমি প্ৰত্যেকখন ECGতে আমি বক্সকেইটা দেখিম এই বক্সকেইটাকে ষ্টেণ্ডাৰ্ড কেলিব্ৰেশ্যন বুলি কোৱা হয় কেলিব্ৰেশ্যন বুলি কোৱা হয় এইটোৰ যোনটো ইলেক্ট্ৰিক পটেনচিয়েল থাকে সেইটো হৈছে 1 মিলি ভল্ট ইয়াক যদি মই 10 দি ডিভাইড কৰি দিওঁ তেনেহ'লে কিমান হৈ যাব 0.1 মিলি ভল্ট ইয়াৰ মিনিংটো কি যে মই যদি এই 1 মিলি ভল্টক 10টা ভাগত ভগাই দিওঁ তেনেহ'লে মই কিমান পাম 0.1 মিলি ভল্ট সেই 10টা যোনকেইটা ভাগ আছে সেইটো হৈছে স্মল স্কুৱেৰছ তে অথনি যে পাইছিলোঁ যে স্মল স্কুৱেৰৰ কিমান ইলেক্ট্ৰিক পটেনচিয়েল কিমান হৈ গ'ল 0.1 মিলি ভল্ট তেনেহ'লে সেই 0.1 মিলি ভল্টে যদি 10টা 0.1 মিলি ভল্ট বনাই দিওঁ তেনেহ'লে কি হ'ব 1 মিলি ভল্ট হ'ব আৰু এই 1 মিলি ভল্টটোৱে কি বনাব ষ্টেণ্ডাৰ্ড কেলিব্ৰেশ্যন বনাব তো ইয়াৰ মিনিংটো কি যে ষ্টেণ্ডাৰ্ড কেলিব্ৰেশ্যনত ওপৰৰ পৰা তললৈকে আমি 10টা স্মল স্কুৱেৰ পাম এনেকৈ যদি কাউণ্ট কৰিবলৈ হয় 10টা স্মল স্কুৱেৰ পাম আৰু যদি বিগ স্কুৱেৰ যদি বিচাৰোঁ তেনেহ'লে পাঁচটাই মিলি পেলাই কি বনাব এটা ডাঙৰ স্কুৱেৰ বনাব তেনেহ'লে ইয়াত পাঁচটা টোটেল কিমান হৈ গ'ল 10টা স্মল স্কুৱেৰ তাৰ বিগ স্কুৱেৰ কিমান হৈ গ'ল 2টা এতিয়া হৈছে ৰিডম কি হৈছে হাৰ্টৰ পাৰ্টিকুলাৰ এটা ৰেট যোনটো ইউনিফৰ্ম হ'ব পাৰে নন ইউনিফৰ্ম হ'ব পাৰে এতিয়া ৰিডমটো কেনেকৈ চাম আমি ৰিডম ষ্ট্ৰিপটো চাম ৰিডম ষ্ট্ৰিপ হৈছে লিড নম্বৰ 2 দি চাম হৈছে দুটা আৰ ইণ্টাৰভেলৰ মাজত যেটা ডাঙৰ বক্স আছে সেইটো লৈ পেলাই ৰিডমটো কেলকুলেট হয় এতিয়া যদি চেম নাম্বাৰ বক্স থাকে দুটা আৰ ইণ্টাৰভেলৰ মাজত গোটেই ইউনিফৰ্মলি যদি থাকে তেনেহ'লে সেইটো কৈছে ৰেগুলাৰ ৰিডম আৰু যদি এবনৰ্মেলি থাকে যেনিবা ইয়াত আছে অলপ দেন আকৌ মাজত নাইকিয়া হৈ গ'ল দেন আকৌ আহি গ'ল তেনেহ'লে কি হ'ব ইৰেগুলাৰ তে যোনটো ৰেগুলাৰ ৰিডম আছে তাত কি হ'ব আৰ ইণ্টাৰভেলৰ মাজত চেম নাম্বাৰ অফ বিগ বক্স থাকিব দেন সেইটোকে কি কয় নৰ্মেল চাইনাছ ৰিডম দেন হৈ গ'ল ইৰেগুলাৰ ৰিডম কি হ'ব আৰ ইণ্টাৰভেলবিলাকৰ মাজত কি হ'ব আনইকুৱেল নাম্বাৰ অফ কি কয় বক্সেছ থাকিব এতিয়া সেইটো কণ্ডিশ্যন ক'ত দেখা যায় সেইটো হৈছে এট্ৰিয়েল ফিব্ৰিলেশ্যন আৰু হৈছে মাল্টিফ'কেল এট্ৰিয়েল ট্ৰেকিকাৰ্ডিয়া কি হয় এট্ৰিয়েল ফিব্ৰিলেশ্যন মানে যোনবিলাক এট্ৰিয়া আছে তাত ফাইব্ৰ'চিছ হৈ যায় আৰু মাল্টিফ'কেল এট্ৰিয়েল ট্ৰেকিকাৰ্ডিয়া
মানে এট্ৰিয়াত মাল্টি ফ'কাছ হৈ যায়, মানে এট্ৰিয়া বেছিকৈ কণ্ট্ৰেক্ট কৰিবলৈ লয়, সেইটো কাৰণে কি হৈ যায় ট্ৰেকিকাৰ্ডিয়া ফৰ্ম হয়। দেন ইৰেগুলাৰ দুটা টাইপ আছে, এটা হৈ গ'ল ৰেগুলাৰলি ইৰেগুলাৰ আৰু ইৰেগুলাৰলি ৰেগুলাৰ। ইয়াত কি হয় ছেকেণ্ড ডিগ্ৰী হাৰ্ট ব্লকত দেখা যায় যে পি কিউ আৰ এছ দুটা দেখিলোঁ ৰেগুলাৰিটি আছে, দেন পি ডি ষ্টাৰ্ট হ'ব, কিউ আৰ এছ নাইকিয়া হৈ গ'ল, দেন আকৌ পি আহিল, ইয়াৰ মাজতো ৰেগুলাৰিটি আছে। চ' ইয়াৰ পৰা কি পাই গ'লোঁ ৰেগুলাৰ। দেন ইৰেগুলাৰ কি হৈ গ'ল, ইয়াত চোৱা পি কিউ আৰ এছ কমপ্লেক্সটো নাই, তো ইয়াত কি হয় কিবা এটা ড্ৰপ হৈ গ'ল, সেইটোকে কয় ড্ৰপ বিট। দেন আহি গ'ল হাৰ্ট ৰেট কেলকুলেশ্যন। ৰেগুলাৰ ৰিডামৰ ক্ষেত্ৰত কি হ'ব, আমি 300 দি পেলাই যোনটো আৰ মাজৰ ইণ্টাৰভেলৰ মাজত যোনকেইটা ডাঙৰ বক্স আছে তাক ডিভাইড কৰি দিম। তে 300 ডিভাইডেড বাই যেনিবা অথনি 3টা পাইছিলোঁ, তে 300 ইফালে 100। আৰু যদি মই স্মল স্কুৱেৰ কাউণ্ট কৰোঁ তেনেহ'লে কি হ'ব 1500 ডিভাইডেড বাই আৰ ইণ্টাৰভেল। এতিয়া যিহেতু আমি জানো যে এ বাই বি যেনিবা এইটো এটা ৰেচিঅ', এইটো যদি বাঢ়ি যায় তেনেহ'লে গোটেইটো কি হৈ যাব কমি যাব, আৰু যদি এ বাই বি ৰেচিঅ' এইটো যদি বাঢ়ি যায় তেনেহ'লে এইটো যদি কমি যায় তেনেহ'লে কি হৈ যাব গোটেইটো বাঢ়ি যাব, আল্টিমেটলি গোটেইটো বাঢ়ি যাব। এতিয়া মিনিংটো কি যে যদি আমি তলৰ মানে আৰ ইণ্টাৰভেলৰ যদি ডাঙৰ বক্সকেইটা বা সৰু বক্সকেইটা যদি বেছি এমাউণ্টত পাওঁ তেনেহ'লে কি হৈ যাব হাৰ্ট ৰেটটো কি হ'ব ডিক্ৰিজ হ'ব। যদি কম ৰেঞ্জত পাওঁ তেনেহ'লে হাৰ্ট ৰেটটো কি হ'ব ইনক্ৰিজ হ'ব। তে মই তাৰ কাৰণে এটা ৰেফাৰেঞ্চ নাম্বাৰ ভাবি লৈছোঁ 3তকৈ যদি কম হয় বা ইকুৱেল হয় তেনেহ'লে কি হ'ব কমি আছে, ডিনমিনেটৰ কি হৈছে কমি আছে, তেনেহ'লে হাৰ্ট ৰেট কি হ'ব ইনক্ৰিজ হ'ব। যদি হাৰ্ট ৰেট ইনক্ৰিজ হয় তেনেহ'লে কি হ'ব টেকিকাৰ্ডিয়া। আৰু বিগ স্কোৱাৰক মই কি কৰিছোঁ বঢ়াই দিছোঁ, তলৰ বস্তুটো বঢ়াই দিছোঁ, তাৰ কাৰণে ৰেফাৰেঞ্চ নাম্বাৰ এটা লৈ লৈছোঁ 5। যদি তলৰটো বাঢ়ি যায় তেনেহ'লে আল্টিমেটলি গোটেইটো কি হৈ যাব কমি যাব, তে তাকে কি কয় ব্ৰেডিকাৰ্ডিয়া। দেন হাৰ্ট ৰেট ইন ইৰেগুলাৰ ৰিডম কেনেকৈ উলিয়ায় এইটো বাদ দিয়া। মেইন আছে বিগ স্কুৱেৰ্ছ। আৰ ইণ্টাৰভেল চোৱা, আৰ ইণ্টাৰভেলত 30টা ইণ্টাৰভেল কাউণ্ট কৰি দিয়া, কি কৰিবা 30টা বক্স কাউণ্ট কৰিম, 30টা বক্স কাউণ্ট কৰিম, মানে ডাঙৰ বক্স কেইটা কাউণ্ট কৰিম 30টা। 30টা ডাঙৰ বক্স কাউণ্ট কৰোঁতে যেইটা আৰ পালোঁ মানে আৰ ইণ্টাৰভেল যেইটা পাম সেইটোৰ লগত মাল্টিপ্লাই কৰি দিম, মানে কি কয় ইয়াত এতিয়া 30 বিগ স্কোৱাৰ হৈছে হয়। এতিয়া হাৰ্ট ৰেটটো কেনেকৈ উলিয়াম, 30 বিগ স্কোৱাৰ কাউণ্ট কৰিলোঁ, 30 পালোঁ। এই 30 বিগ স্কোৱেৰত কেইটা আৰ ইণ্টাৰভেল পালোঁ টোটেল 1 2 3 4 5 6 7 8, তো 8 × 10 8 × 10 10টো হৈছে ৰেফাৰেঞ্চ নাম্বাৰ এইটো। চ' 30 বিগ স্কোৱাৰত যিমানটা নাম্বাৰ অফ আৰ ইণ্টাৰভেল পাম সেইটো মাল্টিপ্লাই কৰিলে কি হৈ যাব হাৰ্ট বিট। তো এইটো কি হৈছে টেকিকাৰ্ডিয়াও নহয় ব্ৰেডিকাৰ্ডিয়াও নহয়। দেন আহি গ'ল পি আৰ ইণ্টাৰভেল। পি আৰ ইণ্টাৰভেল ক'ত চাম লিডটো, আমি অথনি যোনটো চাইছিলোঁ ৰিডামত এইটো। আৰু এইটো কেনেকৈ হয় পি আৰ ইণ্টাৰভেল মানে কি ষ্টাৰ্টিং অফ দ্য পি টু ষ্টাৰ্টিং অফ দ্য কিউ। আমি সেইটো পি কিউ ইণ্টাৰভেল নকৰোঁ, কাৰণ কি হয় কেতিয়াবা কিউ যোনটো কাৰ্ভটো আছে কিউ কাৰ্ভটো কেতিয়াবা ইউনিফৰ্মলি প্ৰেজেণ্ট নাথাকে, যাৰ কাৰণে আমি তাক কিউ বুলি ডিমাৰ্কেট নকৰোঁ, তাক একেলগে আমি পি আৰ ইণ্টাৰভেল বুলি কৈ দিওঁ। চ' কি হ'ব ষ্টাৰ্টিং অফ দ্য পি ৱেভ টু ষ্টাৰ্টিং অফ দ্য কিউ ৱেভ। তো ইয়াত কি হ'ব 3 to 5 স্মল স্কুৱেৰ্ছ থাকিব। তো এটা স্মল স্কুৱেৰ পাৰ হ'বৰ কাৰণে কিমান 40 মিলি ছেকেণ্ডছ। আৰু হেৰি কি কয় তো 40 ইনটু কিমান হৈ যাব 3 আৰু 40 ইনটু কিমান হৈ যাব 5, তো কিমান হৈ গ'ল এইটো 120 আৰু এইটো কিমান হৈ গ'ল 200। চ' এইটোকে কৈছে যে 120 to 200 মিলি ছেকেণ্ডছ লাগে এটা পি আৰ ইণ্টাৰভেল ট্ৰেভেল কৰোঁতে, বা টাইম লাগিব এটা পি পৰা আনটো হেৰি কি কয় আৰৰ ছেগমেণ্টলৈ যাওঁতে। চ' এইটো কি বুলি ক'লোঁ পি আৰ ইণ্টাৰভেল ষ্টাৰ্টিং অফ দ্য পি টু ষ্টাৰ্টিং অফ দ্য কিউ। যদি পি আৰ ইণ্টাৰভেলটো শ্বৰ্ট হয় বা পি আৰ ইণ্টাৰভেলটো ডাঙৰ হয় তাত কিছুমান কণ্ডিশ্যন আছে, সেইটো চাব লাগিব। পি আৰ ইণ্টাৰভেল যদি শ্বৰ্ট হয় তেনেহ'লে উল্ফ পাৰ্কিনছন চিণ্ড্ৰম হ'ব, আৰু লন গেনং লেভিন চিণ্ড্ৰম। কি হ'ব লন গেনং লেভিন চিণ্ড্ৰম, উল্ফ পাৰ্কিনছন হোৱাইট চিণ্ড্ৰম, লন গেনং লেভিন চিণ্ড্ৰম। দেন এইটো কি হ'ব শ্বৰ্ট যোনটো ইণ্টাৰভেল আছে সেইটো এই লোৱাৰ লিমিটতকৈ কম হ'ব, মানে 120তকৈ কম হ'ব, আৰু যোনটো লং ইণ্টাৰভেল আছে সেইটো 200তকৈ বেছি হ'ব। ফাৰ্ষ্ট ডিগ্ৰী হাৰ্ট ব্লকত দেখিবলৈ পাম, মবিটছ টাইপ 1 হাৰ্ট ব্লকত দেখিবলৈ পাম, বা কমপ্লিট হাৰ্ট ব্লকত দেখিবলৈ পাম মোৰ দেন 200। দেন কিউ ৱেভ হ'ব কি ভেন্ট্ৰিকুলাৰ চেপ্টেল ডিপলাৰাইজেশ্যন, মানে ভেন্ট্ৰিকল আছে ভেন্ট্ৰিকুলাৰৰ চেপ্টামৰ ফালে ডিপলাৰাইজেশ্যন মানে কি কণ্ট্ৰেকশ্যন হয়, তাত ডিপলাৰাইজেশ্যন হ'ব কিউ ৱেভত। আৰু এইটো ক'ত দেখিবলৈ পাম V1 to V3 লিনত, আৰু সেইটো ক'ত আছিলে ইন দ্য চেষ্ট। তাৰপিছত পেথলজিকেল কিউ ৱেভটো চবতছে ইম্পৰ্টেণ্ট। পেথলজিকেল কিউ ৱেভে কি বুজায় যে মায়োকাৰ্ডিয়েল ইনফাৰ্কশ্যন হৈ গ'ল নহ'লে হৈ আছে প্ৰেজেণ্ট।